এইটো এটা বৰ আকৰ্ষণীয় খেল। ইয়াত তুমি ফুলি থকা বেলুন এটাক বেজীৰে ফুটালেও বেলুনটো সহজে নুফুটে। এটা সিৰিঞ্জ লোৱা আৰু বেলুনটোত পানী ভৰোৱা। তাৰ পিঠিত গাঁঠি থকা বিপৰীত ফালে আকৌ এটা বেজীৰে ফুটা কৰা। তথাপি চোৱা, বেলুনটো নুফুটে। আকৌ গাঁঠিৰ ওপৰত ফুটালেও বেলুনটো নুফুটে। ইয়াৰ কাৰণ হ'ল বেলুনৰ মুখৰ ৰাবাৰ অংশ অকণমান মোটা হয় আৰু একেবাৰে তাৰ বিপৰীত অংশ। তুমি যিমান ইচ্ছা সিমানেই বেজী সোমাব পাৰা, কিন্তু বেলুনটো নুফুটে। যদি তুমি মাজভাগত ফুটাই চোৱা, বেলুনটো ফুটিব, কাৰণ মাজভাগত বেলুনটোৰ আৱৰণখন বেছি টান খাই থাকে। আকৌ বেলুনৰ মুখৰ বিপৰীতে এটা ফুটা কৰা আৰু কিছু পানী ভৰোৱা। দেখিবা ফুটাৰে পানী বাহিৰ হৈছে। এইবাৰ এটা বেলুন লৈ তাৰ বিপৰীত দুয়োটা ফালে চেলোটেপ লগাই দিয়া। দীঘল বেজী লোৱা আৰু তুমি জোঙা চাইকেল স্পকো ল'ব পাৰা। বেজী বা স্পকেৰে টেপ থকা অংশত ফুটালেও বেলুনটো নুফুটে। টেপটোৱে বেলুনৰ আৱৰণখন কোচ খাবলৈ বাধা দিয়ে, ফলত বেলুনটো সহজে নুফুটে।